বোকাময় গাঁও বানে পেলাই যোৱা এই পলসৰ তলতে জাহ গ'ল অনেকৰ ঘৰ বাৰী চোতাল বানপানী গ'ল কিন্তু দুখে কোলাই পাচিয়ে নধৰা হ'ল জোনাইৰ এইসকল বানাক্ৰান্ত পৰিয়ালৰ এই দৃশ্য জোনাইৰ শিৱগুৰি গাঁৱৰ অসম অৰুণাচল সীমান্তত কেইবাদিনো ধৰি হোৱা মুখলধাৰ বৰষুণৰ ফলত চিয়াং দিবাং আৰু দতুং নদীৰ বাঢ়নি পানীয়ে বুৰাই পেলালে সমগ্ৰ শিৱগুৰি গাঁওখন লগে লগে জোনাই মহকুমা প্ৰশাসনৰ তৎপৰতাত গাঁওখনত বসবাস কৰা প্ৰায় 49টা পৰিয়ালক উদ্ধাৰ কৰি আনি আশ্ৰয় শিবিৰ পাতি থাকিবলৈ সুবিধা কৰি দিয়া হ'ল কিন্তু বানপানীৰ পিছৰ এই দৃশ্যলৈ মন কৰক সপোনৰ গাঁওখন এতিয়া পৰিৱৰ্তন হ'ল মৰুভূমিলৈ পলসে পুতি পেলালে খেতি বাতিৰ লগতে সপোনৰ ঘৰখন মিচিং জনগোষ্ঠীৰ লোকে গাঁওখনত বসবাস কৰা ওখ ওখ চাংঘৰবোৰক তল পেলালে এই বলিয়া বানে নিমিষতে বোকা পানীৰ পলসে পুতি পেলালে সপোনৰ গাঁওখনৰ লগতে অৰ্ধ শতাধিক পৰিয়ালৰ ঘৰ বাৰী এতিয়া তেওঁলোক আছে প্ৰশাসনে সাজি দিয়া আশ্ৰয় শিবিৰত কিন্তু কিমান দিন থাকিব তেওঁলোক এনেকৈ কণ কণ ল'ৰা ছোৱালীক লগত লৈ ক'ত যাব এইসকল দুৰ্ভগীয়া পৰিয়াল এতিয়া তেওঁলোকে আশ্ৰয় শিবিৰৰ পৰাই প্ৰতিটো পৰিয়ালক স্থায়ী সংস্থাপনৰ বাবে দুবিঘাকৈ মাটি প্ৰদান কৰাৰ বাবে চৰকাৰৰ ওচৰত কাটৰ আহ্বান জনাইছে এইসকল ভুক্তভোগী পৰিয়ালে তাত উপযুক্ত আৰু আমাৰ থাকিবৰ কাৰণে আমাৰ একো নাই আৰু গতিকে দয়ালু আমাৰ অসম চৰকাৰে আমাৰ শংকৰ আৰু বিধায়ক মহোদয়ে অসম চৰকাৰে হেৰি কৰি আমাৰ ইয়াত আমাৰ ইছৰলৈ আমি জীৱন যাপন কৰিব নোৱাৰোঁ 4-5 মহিনা থাকিব নোৱাৰোঁ গতিকে আমাক স্থায়ীভাৱে আমাক টকাৰ ব্যৱস্থা কৰি দিবৰ কাৰণে মোৰ ফালৰ পৰা প্ৰতিটো পৰিয়ালক আমাক 3 বিঘাকৈ মাটি দিয়াটো আপোনালোকে ব্যৱস্থা কৰি দিব চৰকাৰে আমাৰ এম এল এ আৰু প্ৰধান বৰুৱা ছাৰে মহোদয় তেখেতে আমাক সহায় সহযোগ কৰিবৰ কাৰণে আমাক ৰিকুৱেষ্ট কৰিছোঁ আমাক ব্যৱস্থা এটা কৰি দিবৰ কাৰণে আমি আশা এটা ৰাখিছোঁ নিউজ ডেস্ক ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট শিৱগুৰি